হিন্দু ধৰ্মৰ গ্ৰন্থসমূহত দিন ৰাতিৰ বেলেগ বেলেগ সময়ৰ বেলেগ বেলেগ মহত্ব আছে। সেইবাবে সেই সময়বোৰত কি কি কৰিব লাগে আৰু কি কি কৰিব নালাগে এই বিষয়ত বহুত মহত্বপূৰ্ণ নিয়মো বনোৱাইছে, যিদৰে ৰাতিপুৱাৰ সময়খিনি পজিটিভ এনাৰ্জিৰে ভৰপূৰ হৈ থাকে। সেয়েহে সকলোৱে ৰাতিপুৱা সোনকালে বিচনাৰ পৰা শুই উঠাৰ বাবে পৰামৰ্শ দিয়ে। ভগৱান শ্ৰীকৃষ্ণই কৈছে যে যি ব্যক্তিয়ে ব্ৰহ্মমুহূৰ্তত শুই উঠে সেই ব্যক্তিৰ জীৱনত বেয়া প্ৰভাৱ খুব কমকৈ পৰে। এনেকুৱা ব্যক্তিয়ে পুণ্য কৰে আৰু সদায় উন্নতি কৰে। শাস্ত্ৰত ৰাতিপুৱা বিচনাৰ পৰা উঠি কৰিব লগা ক্ৰিয়াকলাপবোৰৰ বিষয়ে বৰ্ণনা কৰা আছে, লগতে সূৰ্যাস্ত হোৱাৰ পিছত কি কি কাম কৰিব লাগে আৰু কি কি কাম কৰিব নালাগে এই বিষয়েও শাস্ত্ৰত বৰ্ণনা কৰা আছে। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম সূৰ্যাস্ত হোৱাৰ পিছত মানুহে কি কি কাম কৰিব নালাগে, অৰ্থাৎ পৃথিৱীৰ পৰা সূৰ্যৰ পোহৰ যেতিয়া বিলুপ্ত হৈ যায় আৰু পৃথিৱীত অন্ধকাৰে আৱৰি ধৰে সেই সময়ত আমি কেনেকুৱা ধৰণৰ সাৱধানতা অৱলম্বন কৰিব লাগে। শাস্ত্ৰত এনেকুৱা ধৰণে উল্লেখ আছে যে যদি কোনোবা ব্যক্তিয়ে সূৰ্যাস্তৰ পিছত এইবোৰ কাম কৰে তেনেহ'লে সেই ব্যক্তিৰ জীৱনত দুখ দৰিদ্ৰতা নিৰাশা ৰোগ ক্লেশ এইবোৰৰ আগমন হয়। সূৰ্য উদয় হোৱা সময়খিনি যেনেকৈ বহুত মহত্বপূৰ্ণ হয় ঠিক সেইদৰে সূৰ্যাস্তৰ আগৰ সময়খিনি তথা সূৰ্যাস্তৰ পিছৰ সময়খিনিও বহুত মহত্বপূৰ্ণ হয়, কাৰণ এই সময়খিনিতে নিগেটিভ এনাৰ্জিবোৰ অন্তিম চৰণত থাকে আৰু এই নিগেটিভ এনাৰ্জিখিনি যি ব্যক্তিৰ ওপৰত পৰে সেই ব্যক্তি সম্পূৰ্ণ ধ্বংস হৈ যায়। আমি নজনাকৈয়ে এই নিগেটিভ এনাৰ্জিবোৰক বহুত ক্ষেত্ৰত আকৰ্ষিত কৰোঁ। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় মা লক্ষ্মী। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আহক এতিয়া জানি লওঁ সূৰ্যাস্তৰ পিছত আমি কি কি কাম কৰিব নালাগে। নম্বৰ এক, সূৰ্যাস্তৰ পিছত ভুলতেও তুলসী গছক স্পৰ্শ নকৰিব। সূৰ্য অস্ত হোৱাৰ পিছত তুলসী গছত জল অৰ্পণ কৰিব নালাগে। মানি অহা হৈছে যে সূৰ্যাস্তৰ পিছত তুলসী গছক স্পৰ্শ কৰিলে মা লক্ষ্মী ক্ৰোধিত হয়, যাৰ ফলত আপোনাৰ ঘৰত সুখ সমৃদ্ধি নষ্ট হৈ যাব আৰু ঘৰখনলৈ দৰিদ্ৰতা নামি আহিব। সূৰ্যাস্তৰ পিছত তুলসীৰ পাতো ছিঙিব নালাগে। নম্বৰ দুই, সূৰ্যাস্তৰ পিছত দৈ কাকো নিদিব। দৈ শুক্ৰ গ্ৰহৰ সৈতে সম্বন্ধিত খাদ্য হিচাপে মানা হয় আৰু শুক্ৰ গ্ৰহ ধন বৈভৱৰ দাতা মানা হয়। সূৰ্যাস্তৰ সময়ত নাইবা সূৰ্যাস্তৰ পিছত দৈ দান কৰিলে ঘৰত সুখ সমৃদ্ধিৰ অভাৱ হয়, আৰ্থিক সমস্যাৰ সৃষ্টি হয়। সেয়েহে সূৰ্যাস্তৰ পিছত দৈ নাইবা যিকোনো বগা বস্তু কাকো নিদিব। নম্বৰ তিনি, সূৰ্যাস্তৰ পিছত শুই থকাটো বৰ্জিত মানা হয়, নাইবা এই সময়খিনিত ভোজনো কৰিব নালাগে। ইয়াৰ ফলত স্বাস্থ্যৰ হানি হয়। মানি অহা হৈছে যে সূৰ্যাস্ত হোৱাৰ পিছত যদি ঘৰৰ মহিলাসকলে শুই থাকে সেইখন ঘৰৰ পৰা মা লক্ষ্মী আঁতৰি যায়। এই সময়ত ধাৰ্মিক গ্ৰন্থ পঢ়া তথা ধাৰ্মিক কথা শুনাটো খুব শুভ মানা হয়। নম্বৰ চাৰি, সূৰ্যাস্তৰ আগতে ঘৰত ঝাৰু দিব লাগে। সূৰ্যাস্তৰ পিছত ঝাৰু লগালে ঘৰত ধন টকা পইচাৰ হানি হয়, ইয়াৰ ফলত ঘৰৰ পৰা মা লক্ষ্মী আঁতৰি যায় আৰু ঘৰখনত ধনৰ অভাৱে দেখা দিয়ে। সেয়েহে সূৰ্যাস্তৰ পিছত ঘৰত কেতিয়াও ঝাৰু দিব নালাগে। নম্বৰ পাঁচ, সূৰ্যাস্তৰ পিছত নখ কটাটো বৰ্জিত মানা হয়। সূৰ্যাস্তৰ পিছত নখ কাটিলে ব্যক্তিৰ জীৱনত নিগেটিভ এনাৰ্জিৰ প্ৰভাৱ পৰে আৰু জীৱনত দুৰ্ভাগ্য আহে, সেয়েহে এনেকুৱা ভুলতো নকৰিব। এইখিনিয়ে আছিল সূৰ্যাস্তৰ পিছত কৰিব নলগা কাম। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত, তেতিয়ালৈ নমস্কাৰ।